তো এতিয়া আমি পলাশবাড়ী ৰাখ চাবলৈ যাম গাইজ। তো কি খবৰ, মজা? তো পলাশবাড়ী ৰাখ চাবলৈ আহিছোঁ, ইফালে চাব পাৰে জিলকা জিলকি, মুখখন ৰঙা নীলা সেউজীয়া কলা বগা হৈ আছে চাগে, আপোনালোকে দেখাই পাই আছে। এতিয়া পলাশবাড়ী ৰাখত যাম, যাই কিনে আপোনালোকক তাৰ এইখিনি দেখুৱাম। তাৰপিছত আমি যাম ছয়গাং, ছয়গাংখিনিৰো দেখুৱাই আছোঁ, ভিডিঅ'টো সম্পূৰ্ণ চাই থাকক, মজা পাব। ৰাস পাই গেলোঁ, এতিয়া পাৰ্কিং ক'ত থৈলোঁ গাড়ী দুখন, 20 টকাকৈ ল'লা পাৰ্কিঙত। পলাশবাড়ী ৰাস মানে এইবাৰ লাইটিঙে দিয়ে তাৰমানে বেছ কৰছি ন, পলাশবাড়ী ৰাস মহোৎসৱ, মহোৎসৱটো লিখা নাগাল গাইজ। আমাৰ মানে কামৰূপত ক'ব গেলি দুই ঠাইতে বেছ হয়, ছয়গাং আৰু পলাশবাড়ী, হয় না ভাই? হয় হয় হয়। তো গতিকে ছয়গাং আৰু পলাশবাড়ী আহিছোঁ। আৰু ৰাইজসকল আঠিয়াকল, আমি পাই গেলোঁ চাইছোক, মানে এইটোৱে আৰু, ইফালে দি যাব লাগিব। আৰু ৰাস লাইট চাওক, লাইট চাওক, একদম জিলিক মিলিক, কি ডিস্কো ভণ্টি নানাচি বা বেয়া লাগে। এইকাৰণে আমাৰ দুখ লাগে, গম পাইছেনে? এইকাৰণে দুখ লাগে আমাৰ, আৰু দুখ হলেও সুখৰ মাজত যেনেকৈ আমি আগবাঢ়ি যাওঁ, তেনেদৰে আমি ভিতৰলৈ ইয়াতো আগবাঢ়ি গলো। আৰু যাই কিনে দেখিলোঁ এনেকুৱা লাইটিঙৰ ব্যৱস্থা কৰিছে, আৰু বোলে গাইজ কিবা সাপৰ মুখেদি ভিতৰেদি সুমি যাব লাগে, সেইখিনিও দেখুৱাইছোঁ। বম বম মানে বম, এতিয়া এনজয় হ'ব। আৰু মদ কাক গোৱা আছে চাবা, চাই থাকো। Thank you.
ইয়াত মানে কি হয় মানে আপুনি ভৰিদি কষ্ট কৰিব নালাগে আপোনাক পিছৰ পৰে বঢ়িয়াকে আপুনি আগৰ লৈকে লৈ যাই থাকিব মানুহবোৰে ঠেলি ঠেলি তো তেনেকৈয়ে আমি মটকা কোৱালৈ গৈ পালোঁ আৰু গৈ পালে কি হ'ব টিকট নাকাটিলে আৰু কেনেকৈ চাব তো গতিকে মই টিকটটো কাটি ল'লোঁ আৰু আপোনালোকেও চাব কিন্তু আপোনালোকে ফ্ৰীত চাব ন গতিকে এটা লাইক কৰক আৰু ছাবস্ক্ৰাইব কৰক কেনে ভাই কেনে জোস বৰ জোস নাই এতিয়া জোস নাই নেকি তই চলাবলাক বাজি তলত যা মই কাৰখান চলাম বুলি আহিছোঁ কাৰখান দে আৰু গাইছ মটকা কোৱা আহি পালো এবাৰ তাৰমানে আমি পইচা দিম এতিয়া না আৰু এতিয়া পইচা দিলে তাৰমানে আমাৰ হাতৰ পেৰে লৈ যাব আহি সিহঁতে বাপেকে মই 10 টকা দিছো ৰ গাইজ চাওক কিনকে লৈ যায় এই নীলা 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 এই এবাৰ নিব গাইজ এবাৰ নিব তাৰমানে এই লৈ গেল চাওক গাহৰি খাবি তই হা তোর বেটো চাচা তই যে গাহৰি খা তো এতিয়া কলিতা হোটেলত কিবা খাবলৈ আহিলো ইফালে আমাৰ ব্ৰইলাৰ এফালে দালি ভাত এফালে মই খাই আছো এফালে ৰুটি আৰু এফালে আমাৰ কি কেতো হা জলহস্তি হা খাইছে জলহস্তি হা খাইছে তো গাইজ তেনেদৰে ৰাখ চাইলোঁ আৰু পলাশবাৰীৰ আৰু ছয়গাঁৱৰ ধন্যবাদ সকলোকে ভিডিঅ'টো চোৱাৰ বাবে আৰু আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব ঠিক আছে নেক্সট ভিডিঅ'ত লগ পাম